Hello everyone, good morning. Araike sokalom janaisu ada 24/7 notice loke aru asha korisu proত্যেকে নিজৰ preparation কৰি আছে IBPS Clerk notification already ulai গৈছে তোমালোকে already কথাবিলাক জানা আৰু আমি ডিসকাসও কৰিছো notification খন কেতিয়াবা তোমালোকৰ exam start হ'ব গৈ আছে অক্টোবৰ মাহৰ 10 তাৰিখ আৰু 11 তাৰিখে তোমালোকৰ প্ৰিলিমছ হ'ব আৰু ডিসেম্বৰ মাহত তোমালোকৰ মেইনছ হ'ব নৱেম্বৰ মাহত কি হ'ব তোমালোকৰ প্ৰিলিমছৰ ৰিজাল্ট দিব তো প্ৰিলিমছৰ ৰিজাল্ট আৰু মেইনছৰ এক্সামৰ মাজত কিন্তু গ্যাপ অত্যন্ত কম থাকিব মাত্ৰ তোমালোকৰ হাৰ্ডলি কিমান থাকিব 15-20 দিনৰ টাইম থাকিব তো মেইনছ মানে প্ৰিলিমছৰ যেতিয়া ৰিজাল্ট দিব সেই ৰিজাল্টটো আৰু মেইনছ এক্সামৰ মাজত তো সেই কাৰণে প্ৰিপাৰেচন তোমালোকে এতিয়াৰ পৰাই কন্টিনিউয়াস কৰি যোৱা উচিত ৰাইট তো আমি লাষ্ট ক্লাছত ম্যাথছৰ এটা আমি ক্লাস কৰিছিলো এৰিথমেটিক পাৰ্ট নাম্বাৰ 1 আৰু আজি এৰিথমেটিকৰে পাৰ্ট নাম্বাৰ 2 তো আমি কৰিব গৈছো কেনেকুৱা ধৰণৰ কোৱেশ্চনছ তোমালোকৰ এক্সামত হোদা যাব এইখিনি কোৱেশ্চনছ বিলাক কৰি থাকিলে আমি ধাৰণা কৰিব পাৰিম আৰু তোমালোকক এইখিনিতে এনাউন্স কৰি দিম যে অহাকালি তোমালোকৰ অহাকালি মঙ্গলবাৰে ৰাতিপুৱা 10 বজাৰ লগে লগে IBPS ক্লাৰ্কৰ ৰিজনিংৰ এটা ক্লাস হ'ব ৰাইট চলো তো আমি সেশনটো স্টার্ট করুম সেশনটো স্টার্ট করার আগতে কই লৈছো যে আড্ডা 247 ৰ যেটো আমাৰ অফিশিয়াল এপ তো প্ৰত্যেকে নিজৰ ফোনত ডাউনলোড কৰি লোৱা এই এপৰ মাধ্যমেৰে তোমালোকে কারেন্ট এফেয়ার্স ডেইলি কুইজেস সাবজেক্ট ওয়াইজ কুইজ এইবিলাক বস্তু তোমালোকে ডেইলি বেসিছত এটেম্প কৰি থাকিব পাৰিবা ডেইলি বেসিছত কারেন্ট এফেয়ার্স পঢ়িব পাৰিবা যি কোনো তোমালোকৰ কনসেপ্ট ভিডিওস নোটস এন্ড আৰ্টিকলস লাগে সো গোটেইখিনি বস্তু তোমালোকে ইয়াৰ এই এপৰ মাধ্যমেৰে তোমালোকে পাই যাবা ৰাইট আৰু আটাইতকৈ ইম্পৰ্টেন্ট কথাটো হৈছে জব এলাৰ্ট যি কোনো এক্সামৰ জব নোটিফিকেশন তোমালোকে এই এপৰ মাধ্যমেৰে পাবা আৰু আমি যিমান বিলাক ক্লাसेस কৰিম সেই ক্লাস বিলাকৰ যিমানখিনি পিডিএফস আছে সেই গোটেই পিডিএফ বিলাক ইয়াতে তোমালোকে পাই যাবা প্ৰিমিয়াম ষ্টাডি মেটেৰিয়েলত ৰাইট তো সেই কাৰণে প্ৰত্যেকে নিজৰ ফোনত ডাউনলোড কৰি লবা আৰু প্ৰথম যেটো লিংক ডেসক্ৰিপচনত থকা ডেসক্ৰিপচনটো কোড আছে ডেসক্ৰিপচন বক্সটো যেটো তোমালোকে ভিডিও চাই আছে তাৰ তলত মোৰ বুলি এটা শব্দ আছে নহয় এই মোৰ শব্দটো টিপি দিলে তোমালোকক গোটেই ডেসক্ৰিপচন বক্সখন খোলা যাব সেই বক্সটোত যেটো প্ৰথম লিংক সেই প্ৰথম লিংকটো তোমালোকৰ এইটো এপৰ লিংক হয় এই এপটো প্ৰত্যেকে ডাউনলোড কৰি লোৱা দেই চলো আমি সেশনটো স্টার্ট কৰিছো প্ৰথম কোৱেশ্চনটো চোৱা আৰু কোৱেশ্চন বিলা মই তোমালোকক আৰু এটা কথা কৈছো যে যিমানখিনি কোৱেশ্চনছ দিয়া আছে গোটেই কোৱেশ্চনছ বিলা তোমালোকে নিজে কৰিবৰ কাৰণে ট্ৰাই কৰা নিজে কৰি পেলাই আনসাৰটো দিবৰ কাৰণে ট্ৰাই কৰিবা প্ৰত্যেকই ৰাইট চোৱা প্ৰথম কোৱেশ্চনটো আমাক কি কৈছে যে আ শপকিপাৰ মাৰ্কড আৰ্টিকল A is 25% above its cost price and allowed a discount on it. ঠিক আছে 10% discount to দিছে The shopkeeper earned a profit on article A of ₹75 and the cost price of article B. ইয়াতে এটা article B আছে এটা article A আছে আৰু এটা article B আছে right is 40% more than that of article A. Okay, cost price of B. B cost price যেটো আমাৰ article B আছে তাৰ cost price তো কি বুলি কৈছে 40% more than that of article A. এর article A এর cost price যিমান হ'ব তাতকে 40% বেছি হ'ব article B এর দাম কিনা দাম If he gets a 20% loss on article B to যেটা বিক্রি কৰিব বিক্রি কৰোতে তাৰ 20% loss হোৱা বুলি কৈছে then find the selling price of article B এর selling price তো তোমাক উলিয়াব দিছে কৰিবা কেনেকৈ কোৱেশ্চনটো তো এই কোৱেশ্চনটোৰ আনসাৰ কি হ'ব PBV block 2271 H আনসাৰ দিছা কিবা ইয়াৰ আনসাৰটো ক'ব লাগে ইয়াৰ আনসাৰটো তোমালোকে কি পাবা ইয়াৰ আনসাৰটো চোৱা আমি কৰিম কেনেকৈ কোৱেশ্চনটো আমাক কি কৈছে প্ৰথমতে আৰ্টিকল এ এৰ কথা কৈছে মই আৰ্টিকল এ এৰ কথাখিনি আমি লিখিলম কি কৈছে আৰ্টিকল এ আ শপকিপাৰ মাৰ্কড আৰ্টিকল এ is 25% above its cost price তাৰ cost price article A তৰ cost price যিমান হেই কি বুলি কয় দোকানীজনে কি কৰিছে 25% বেছি লিখি দিছে মার্ক প্রাইস কৰিছে অৰ্থাৎ তুমি cost price ইয়াৰ পৰা আমি কি পাম cost price আৰু মার্ক প্রাইসৰ মাজত আমি ৰেশিও পাই যাম তো 25% above its cost price 25% মানে কিমান 1/4 অৰ্থাৎ 4 ইউনিটৰ 1 ইউনিট বেছি মার্ক কৰিছে যদি তোমাৰ cost price 4 ইউনিট থাকে মার্ক প্রাইস কিমান ইউনিট থাকিব 5 ইউনিট থাকিব বাস হৈ গল and allowed a 10% discount on it. Though ইয়াৰ ওপৰত 10% discount দিছে so discount কৰ ওপৰত দিয়ে discount দিয়ে তোমাৰ MP ৰ ওপৰত মার্ক প্রাইজৰ ওপৰত discount দিয়াৰ পিছত আমি কি পাই যাম আমি ইয়াৰ সেলিং প্রাইস তো পাই যাম কিমান পার্সেন্ট ডিসকাউন্ট দিছে 10% ডিসকাউন্ট দিছে তাৰ মানে কিমান 5 ইউনিট তাৰ মার্ক প্রাইস আছিল ইয়াৰ ওপৰত তোমাৰ 10% ডিসকাউন্ট দিছে 10% মানে 1/10 10ৰ 1 ইউনিট কমত বিক্ৰী কৰিছে নট বিক্ৰী কৰিছে 5 2 10 2 4 8 2 5 10 মানে 4.5 মই পাই আছো কিমান পালো সেলিং প্রাইস মোর কিমান সেলিং প্রাইস তো মই পালো যে সেলিং প্রাইস তো মোর কিমান হ'ব সেলিং প্রাইস তো 4.5 মই সেলিং প্রাইস পাইছো ঠিক আছে
নেক্সট কৈছে কি চোৱা দ্য শ্বপকিপাৰ আৰ্নড আ প্ৰফিট অন আৰ্টিকল এ ₹75 কিমান প্ৰফিট পাইছে শ্বপকিপাৰজনে কিমান প্ৰফিট পাইছে আৰ্টিকল এ টোৰ ওপৰত ₹75 প্ৰফিট পাইছে ইয়াৰ মিনিংটো কি প্ৰফিট মানে কিমান সেলিং প্ৰাইজৰ পৰা কষ্ট প্ৰাইজটো যেতিয়া মই বিয়োগ কৰি দিম মই কিমান পাম 0.5 পাম ন এই 0.5 তো তাৰ মানে প্ৰফিট হয় 0.5 ইউনিটটো কিমানৰ সমান তাৰ মানে 75 ইউনিটৰ 75 रुपीजৰ সমান বুলি মই কম ৰাইট কাৰণ 75 रुपीज তা হি প্ৰফিট পাইছে তো গটিকে আমাক কি কৈছে তাৰ পাছত কৈছে যে আমাক আৰ্টিকল বি যেটো দিছে আৰ্টিকল বিৰ কষ্ট প্ৰাইসটো আমাৰ আৰ্টিকল এৰ কষ্ট প্ৰাইসতকৈ 40% বেছি বুলি মোক কৈছে আৰ্টিকল বিৰ আমাক সেলিং প্ৰাইসটো উলিয়াব দিছে গটিকে কষ্ট প্ৰাইস অফ আৰ্টিকল এ আমি উলিয়াব লাগিব তো 4 ইউনিটৰ ভ্যালুটো মই উলিয়াব লাগিব তো গটিকে 4 ইউনিটৰ ভ্যালুটো মোৰ কিমান হ'ব মই কম যে 750 ডিভাইডেড বাই 5 ইনটু 4 বুলি মই কম কাৰণ ডেসিমেল আছে ডেসিমেলৰ কাৰণে ইয়াতে 0 এটা আহিল ইয়াৰ পৰা ডেসিমেলটো উঠি গল তো ইয়াৰে কিমান বাৰ যাব 15 বাৰ যাব 0 15 4 গুণ মই কিমান পাম 60 পাম 600 তো তাৰ মানে আৰ্টিকল এৰ কষ্ট প্ৰাইস কিমান এইটো হৈছে কষ্ট প্ৰাইস এইটো হৈছে কষ্ট প্ৰাইস অফ আৰ্টিকল এ আৰ্টিকল এৰ কষ্ট প্ৰাইস মই কিমান পালো 600 মই আৰ্টিকল এৰ কষ্ট প্ৰাইস পালো এতিয়া মোক কোৱেশ্চনটো দিছে যে আৰ্টিকল বিৰ যেটো কষ্ট প্ৰাইস হ'ব সো কষ্ট প্ৰাইস অফ আৰ্টিকল বি আমাক কিমান বুলি কৈছে 40% more than that of A 40% বেছি বুলি মোক কৈছে কাটকে বেছি আৰ্টিকল এৰ কষ্ট প্ৰাইসতকে বেছি আৰ্টিকল এৰ কষ্ট প্ৰাইস কিমান আমি পাইছো যে 600 এটা 40% বেছি 40% তুমি কি বুলি লিখিবা মই 2/5 বুলি লিখিব পাৰো 40% yes of course পাৰো ৰাইট যদি 40% 2/5 লিখিব পাৰো 5 ইউনিটত 2 ইউনিট বেছি তাৰ মানে মই কি কম 7 ইউনিট বুলি কম ইমান বুলি কম এইটো হৈ গল তোমাৰ কি এইটো হৈ গল তোমাৰ কষ্ট প্ৰাইস অফ আৰ্টিকল বি এতিয়া মোক কৈছে যে আৰ্টিকল বি তো হি সেল কৰি দিছে if he gets a 20% loss on article b সেল কৰোতে যদি আৰ্টিকল বি তো তোমাৰ 20% লস হয় তো তাৰ মানে সেলিং প্ৰাইস তোমাৰ কিমান হ'ব সেলিং প্ৰাইস অফ আৰ্টিকল বি মোক উলিয়াব দিছে তো এইটো আছিল তোমাৰ 600 into 7/5 এইটো তোমাৰ কিমান আছিল এইটো আছিল কষ্ট প্ৰাইস অফ আৰ্টিকল বি আমাৰ কিমান লস হৈছে 20% লস হৈছে 20% লস মানে কিমান 20% মানে 1/5 5 ইউনিটৰ 1 ইউনিট কম সো তাৰ মানে 5 ইউনিটৰ যদি 1 ইউনিট কম হ'ব লাগে তেতিয়াহলে মই 4 ইউনিট মই ইয়াতে 4 ইউনিট মই ইয়াতে লিখি দিম ৰাইট 4 ইউনিট মই ইয়াতে লিখি দিম তো ইমানখিনি হল এইটোৱে তাৰ মানে তোমাৰ সেলিং প্ৰাইস হ'ব এতিয়া তুমি কাটাকাটি কৰিব লাগে পাঁচেৰে তোমাৰ কিমান বাৰ যাব 5 12 60 120 পাঁচেৰে তোমাৰ কাটি দিয়া এইটো কিমান 5 2 গুণ 10 5 4 গুণ 20 20 24 হল তো এইখিনি পুৰা 24 7 আৰু 4 তুমি মাল্টিপ্লাই কৰা ইউনিট ডিজিট চাই পেলাই কৰিব পাৰিনে চাই লও 4 4 গুণ 16 7 6 গুণ 42 42 সো লাষ্টত আমাৰ কি থাকিব লাগে 2 থাকিব লাগে আইদাৰ তাৰ মানে আনসাৰ 642 নাইবা তোমাৰ এইকিটা আনসাৰ হ'ব বাকি এটাও তোমাৰ আনসাৰ হ'ব নোৱাৰে তো আলটিমেটলি আমি ক্যালকুলেশনটো আলটিমেটলি কৰিবই লাগিব ৰাইট তো কৰো কিমান হ'ব 24 into 7 যদি মই কৰো 24 into 7 4 গুণ 28 8 2 7 গুণ 14 15 16 168 4 ৰে কৰা 8 4 গুণ 32 2 3 16 64 65 67 67 67 তো আনসাৰ তোমাৰ কিমান 672 হৈ যাব ইয়াৰ কারেক্ট আনসাৰ অৰ্থাৎ আনসাৰ অপশন নাম্বাৰ সি ৰাইট আনসাৰ কিমান হ'ব আনসাৰ হৈ যাব অপশন নাম্বাৰ সি ইজ দা কারেক্ট আনসাৰ প্ৰত্যেকে বুজি পাইছা ইমানখিনি লৈকে বুজি পোৱাত কিবা অসুবিধা যদি কিবা বুজি পোৱা নাই তেন্তে কৈ দিবা জনাবা ঠিক আছে চলো তো আনসাৰ আমি কিমান পাইছো আনসাৰ পাইছো আমি অপশন নাম্বাৰ সি হৈ যাব ইয়াৰ ৰাইট আনসাৰ অপশন নাম্বাৰ সি 672 নেক্সট কোৱেশ্চনৰ লৈকে হা নেক্সট কোৱেশ্চনটো চাই লও নেক্সট কোৱেশ্চনটো কি কৈছে নেক্সট কোৱেশ্চনটো চোৱা আৰু মই এটা কথা কওঁ যিখিনি ক্যান্ডিডেটে ৰেকৰ্ডিং চাবা ভিডিওটো ৰেকৰ্ডিং চোৱা ক্যান্ডিডেট খিনিয়ে যাতে কোৱেশ্চনটো পঢ়াৰ লগে লগে পজ কৰি লোৱা পজ কৰি লৈ পেলাই প্ৰথমতে নিজে সলভ কৰিবা নিজে সলভ কৰাৰ পিছত সলভ হল যদি তুমি আনসাৰটো মিলাই যাবা যদি সলভ হোৱা নাই তেতিয়াহলে তুমি চাই লবা এবাৰ কেনেকৈ কৰিব লাগে চলো এই কোৱেশ্চনটোত আমি আহো কোৱেশ্চনত কৈছে যে a car travels from city A to city B at a speed of 60 km/h and returns from city B to city A at a speed of 90 km/h ইয়াৰ মিনিংটো কি ইয়াৰ মিনিংটো হৈছে এজন কাৰ ট্ৰেভেলছ এখন গাড়ীয়ে সিটি এ ৰ পৰা সিটি বি লৈকে কিমান স্পিডত সিটি এ ৰ পৰা সিটি বি লৈকে কিমান স্পিডত যায় মোক কৈছে যে 60 km/h স্পিডত যায় তাৰ পিছত কৈছে ৰিটাৰ্নছ ফ্ৰম সিটি বি টু সিটি এ বিৰ পৰা এ লৈকে কিমান স্পিডত আহে কি বুলি কয় 90 km/h স্পিডত আহা বুলি মোক কৈছে and এতিয়া আমাক কি উলিয়াব দিছে ফাইন্ড দা এভাৰেজ স্পিড অফ দা কাৰ ডিউৰিং দা এন্টায়াৰ জাৰ্নি এভাৰেজ স্পিড উলিয়াব দিছে আমি এটা কথা জানো যে এভাৰেজ স্পিড
যদিহে আমাৰ ডিস্টেন্সটো সেম থাকে তেতিয়াহলে এভাৰেজ স্পিড আমাৰ কিমান হয় 2xy ডিভাইডেড বাই x plus y এতিয়া চোৱা এতিয়া চাবা a আৰু b ৰ মাজত ডিস্টেন্সটো আমাৰ সেম হয় নে নহয় আমি a ৰ পৰা b লৈকে যাওঁতে যিমান ডিস্টেন্স পাম b ৰ পৰা a লৈকে আহোঁতে মই সিমানেই ডিস্টেন্স পাম তাৰ মানে ডিস্টেন্সটো সেম ডিস্টেন্স যদি সেম হয় তেতিয়াহলে মোৰ স্পিড দুটা কি হ'ব 2 into first speed into second speed divided by first speed plus second speed হৈ গল বাস এইটোৱে তোমাৰ ফৰ্মুলা তো ইমানখিনি যেতিয়া তুমি ক্যালকুলেশন কৰিবা 2 into 60 into 90 divided by 190 আৰু 60 150 মই পাম এইটো আৰু এইটো তোমাৰ কাটা গল বাৰু ৰাইট 15 ৰে 90 কিমান বাৰ যাব 15 6 গুণ 90 হল হৈ গল 6 6 গুণ 37 37 ৰ ডাবল কিমান হ'ব 72 72 সো তাৰ মানে আমি আনসার কিমান পাম 72 কিলোমিটাৰ পাৰ আৱাৰ হ'ব ইয়াৰ ৰাইট আনসার মানে অপশন নাম্বার সি হ'ব ইয়াৰ কারেক্ট আনসার পাইছা প্ৰত্যেকে 72 ইয়েস 72 হৈ যাব ইয়াৰ ৰাইট আনসার 1 মিনিট ৰবা দেই মই অকমান ঠিক কৰি লও চলো বঢ়িয়া প্ৰত্যেকৰে আনসার শুদ্ধ হৈছে নেক্সট কোৱেশ্চনটো লৈকে আহিছো নেক্সট কোৱেশ্চনটো চোৱা এই কোৱেশ্চনটো কি কৈছে দেখা পোৱাত কিবা অসুবিধা নাই পোৱা ঠিক আছে A B and C together can complete a piece of work in 10 days time and work eta question A B and C together can complete a piece of work in 10 days and B and C together can do the same work in 25 days find the time taken by A alone to complete the work in days A অকলে কিমান দিন লাগিব কামটো করতে মই সুধিছে A B C যেতিয়া তিনিজনে একেলগে কাম এটা কৰে তেতিয়া হলে ইহতে 10 দিনত কামটো কমপ্লিট কৰিব পাৰে বুলি কৈছে আৰু B আৰু C যদি দুইটাই একেলগে কামটো কৰে তেতিয়া হলে 25 দিনত কামটো কৰিব পাৰে বুলি মোক কৈছে এতিয়া মোক কোৱেশ্চনটো সুধিছে যে ফাইন্ড দা টাইম টেকেন বাই A alone to complete the work এই কামটো A যদি অকলে কামটো কৰে তেতিয়া হলে A কিমান দিনত কমপ্লিট কৰিব পাৰিব আমাক সুধিছে তো কৰিবা কেনেকে মোক জেনেকে দিছে মই তেনেকে উলিয়াই লম মই এফিচিয়েন্সি উলিয়াই পেলাই কৰিম A B C তিনিজনে যেতিয়া কৰিব তেতিয়া হলে ইহতক 10 দিনৰ সময় লাগে আৰু B আৰু C যেতিয়া একেলগে কৰিব তেতিয়া কিমান দিনৰ সময় লাগে বুলি কৈছে তেতিয়া 25 দিনৰ সময় লাগে বুলি মোক কৈছে তো ইহত দুইটাৰ এলসিয়াম উলিয়াও এলসিয়াম তো 50 তো তাৰ মানে 50 তো হৈ যাব মোৰ কি 50 তো হৈ যাব মোৰ তাৰ মানে টোটাল ওয়ার্ক TW মানে মোৰ টোটাল ওয়ার্ক ৰাইট তো এফিচিয়েন্সি উলিয়াওয়া A B C তিনিজনৰ একেলগে এফিচিয়েন্সি কিমান 10 দিনত 50 টা কাম কৰে এক দিনত কিমানটা কাম কৰিব হেইটোৱে তোমাৰ এফিচিয়েন্সি 5 A B C তিনিজনৰে একেলগে এফিচিয়েন্সি 5 আৰু B আৰু C ৰ এফিচিয়েন্সি কিমান 25 দিনত 50 টা কাম কৰে এক দিনত যিমান কাম কৰিব হেইটোৱে তাৰ এফিচিয়েন্সি 2 হৈ গল তো এতিয়া মোক লাগে A ৰ কাৰণে A alone A ৰ এফিচিয়েন্সি কিমান হ'ব A B C তিনিজনৰে এফিচিয়েন্সি 5 A B আৰু C ৰ এফিচিয়েন্সি 2 তাৰ মানে 5 ৰ পৰা যেতিয়া 2 বিয়োগ কৰি দিম B আৰু C টো যেতিয়া বিয়োগ কৰি দিম A থাকি যাব মানে 3 ইউনিট সো A ৰ এফিচিয়েন্সি কিমান A ৰ এফিচিয়েন্সি হৈ গল তোমাৰ 3 ইউনিট হৈ গল এতিয়া মোক লাগে যে A alone complete the work এই 50 টা কাম A কেতিয়া কিমান দিনত কমপ্লিট কৰিব পাৰিব টোটাল ওয়ার্কক যেতিয়া মই এফিচিয়েন্সি ৰে হৰণ কৰি দিম তেতিয়া মই নাম্বাৰ অফ ডেজ পাম সো 3 ৰে 50ক মই হৰণ কৰিব লাগে ৰাইট এইটোই হ'ব তোমাৰ ৰাইট আনসার ফাইন তো কিমান পাবা 3 গুণ 3 এইটো হৈ গল তোমাৰ কিমান 3 গুণ 3 20 3 6 গুণ 18 16 পইণ্ট সামথিং হ'ব তো ইয়াতে সোৱা 16 পইণ্ট সামথিং কোনটো আছে 16.67 আছে অপশন নাম্বার ই সো তাৰ মানে আমি কিমান কম 16.67 ডেজ লাগিব এক অকলে কামটো কৰাৰ কাৰণে আৰু অপশন নাম্বার ই হ'ব ইয়াৰ ৰাইট আনসার ফাইন পাইছা অপশন নাম্বার ই কারেক্ট হিনা বঢ়িয়া নেক্সট কোৱেশ্চন লৈকে হা নেক্সট কোৱেশ্চনটো চোৱা নেক্সট কোৱেশ্চনত কি কৈছে In a college, 40% of the students participated in science fair and 25% participated in sports and the remaining participated in cultural event. If 315 students participated in cultural event, find the difference between the number of students who participated in science fair and sports or major difference to kiman ase hetu homa khotise. Question to buja percentage direct percentage or question hoy eta. Question to buja questionot ki koise ekhon collegeot 40% studente কিহত পার্টিসিপেট করা বলি কইছে সায়েন্স ফেয়ারত পার্টিসিপেট করা বলি মোক কইছে ঠিক আছে তার ভিতৰত তাৰ পিছত 25% পার্টিসিপেটেড ইন স্পোর্টস তারে 25% কিহত পার্টিসিপেট কৰিছে স্পোর্টসত পার্টিসিপেট কৰিছে বাকি যিমানখিনি থাকিল ৰিমেইনিং পার্টিসিপেটেড ইন কালচারাল ইভেন্ট
সো কালচাৰেল ইভেন্টত কিমানে পাৰ্টিচিপেট কৰিছে বাকিখিনি অৰ্থাৎ 100 ৰ পৰা যদি 40 বিয়োগ দিম 25 বিয়োগ দিম বাকি থাকিব কিমান 40 আৰু 25 লগ কৰিলে মই কিমান পাম 65 65 আমাৰ কিমান কৰে সায়েন্স ফেয়াৰ আৰু তোমাৰ স্পৰ্টছত পাৰ্টিচিপেট কৰে সো তাৰ মানে বাকি 65 যদি গল বাকি থাকিল 35 ৰিমেইনিং মানে 35% আমাৰ কিমান কৰে 35% কালচাৰেল ইভেন্টত পাৰ্টিচিপেট কৰে টোটাল কালচাৰেল ইভেন্টত পাৰ্টিচিপেট কৰা ষ্টুডেন্টৰ সংখ্যা কিমান আছে 315 তো তাৰ মানে মই কি কম যে 35%ৰ ভ্যালুটো তোমাৰ কিমান 315 এতিয়া মই কোৱেশ্চনটো সুধিছে ফাইন্ড দ্য ডিফাৰেন্স বিটুইন দ্য নাম্বাৰ অফ ষ্টুডেন্ট হু পাৰ্টিচিপেটেড ইন সায়েন্স ফেয়াৰ এণ্ড স্পৰ্টছ সায়েন্স ফেয়াৰ 40% স্পৰ্টছ কিমান 25% ইহত দুইটাৰ মাজত ডিফাৰেন্স কিমান মই কম যে 15 25 পৰা 25 40 পৰা 25 গলে মই পাম 15 সো 15%ৰ ভ্যালুটো তোমাক উলিয়াব দিছে 35% যদি 315 হয় সো 15%ৰ ভ্যালুটো মই কিমান বুলি কম মই কম যে 315 ডিভাইডেড বাই 35 ইনটু 15 এইটোৱে তোমাৰ উত্তৰ পাছে 7 5 গুণ 35 7ৰে 7 2 গুণ 7 4 গুণ 28 7 3 7 4 গুণ 28 7 5 গুণ তোমাৰ কিমান হ'ব 35 পাছেৰে 3 বাৰ গল সব 45 পুৰা 5 3 15 5 1 7 3 12 13 135 সো তাৰ মানে 135 জন ষ্টুডেন্টে আমাৰ কিমান হ'ব সায়েন্স ফেয়াৰ আৰু তোমাৰ স্পৰ্টছৰ ডিফাৰেন্সটো হ'ব 135 জন ষ্টুডেন্ট এইটোৱে তোমাক উলিয়াব দিছে পাইছানে 135 প্ৰত্যেকে Sir, please explain in English. Abodaja. Acha, dekho. Abodaja, মই তোমালোকক এটা কথা কৈ আছো ইয়াতে তোমালোকৰ কাৰণ ইংলিশৰ কাৰণে পাৰ্টিকুলাৰলি আমি এটা ভিডিও সেকশনস বনাইছো ৰাইট অনলি ইংলিশ অনলি ইংলিশ আৰু তোমাৰ হিন্দীও হ'ব তাত মই দেখাই আছো ইউটিউবত যাবা ইউটিউবত গৈ পেলাই আড্ডা 247 নৰ্থ ইষ্ট just type adda 247 north east and you will get this page তাৰ পাছত তোমালোকে কি কৰিবা ভিডিও সেকশনত যাবা ভিডিও সেকশনত যোৱাৰ পিছত ইয়াতে তোমালোকে ইংলিশত পাই যাবা এণ্ড হিন্দীত পাই যাবা ইংলিশ এণ্ড হিন্দী দুইটাতে পাই যাবা ইয়াতে ঠিক আছে বাকি যিমানখিনি আছে এটো লাইভ সেকশনত আমাৰ ৰাতিপুৱা 10 বজাত যেটো হ'ব হেটো অনলি আসামিজতেই হ'ব ফাইন চলো নেক্সট question to swa in April 2019 a man has rupees 17,500 and it is increased by 20% every year in the starting of April if the man spends 60% of total amount in April 2021 then find the total amount in rupees man has at the end of April 2021 to koriba kenake question to Abodaja, you will get the same class in English in a video section. Fine. Question. In April 2019, a man has rupees 17,500. So April 2019, a man has 17,500. কিমান আছিল তাৰ হাতত 17,500 টকা তাৰ হাতত আছিল ওকে ফাইন it is increased by 20% every year প্ৰত্যেক বছৰতে 20% বাঢ়ি থাকে in the starting of April মাহত প্ৰত্যেকটো এপ্ৰিল মাহতে প্ৰত্যেকটো বছৰৰ এপ্ৰিলৰ প্ৰথমতে কি হয় 20% কে সেই পইচাটো বাঢ়ি থাকে এতিয়া কৈছে যে if a man spends 60% of the total amount in April 2021 যদি 2021 চনত মানুহজনে তোমাৰ 60% total amount or খৰচ কৰি দিয়ে তেন্তে find the total amount in rupees man has at the end of April 2021 তো April 2021 or শেষৰ ফালে মানুহজনৰ হাতত কিমান পইচা থাকিব হেটো তোমাক উলিয়াব দিছে সাবা 2019 তাৰ হাতত কিমান থাকে সামথিং পইচা থাকে 17,500
প্ৰত্যেক বছৰে বাঢ়ে 2019 ৰ পিছত তোমাৰ কিমান 2020 ত বাঢ়িব ইয়াতে তোমাৰ কি হ'ব ইয়াতে ইনক্ৰিজ হ'ব তাৰ পাছত 2021 ত তোমাৰ ইনক্ৰিজ হ'ব ইনক্ৰিজ হোৱাৰ পিছত ইয়াতে তোমাৰ প্ৰত্যেকটো এপ্ৰিল মাহত ইনক্ৰিজ হয় বুলি কৈছে দে প্ৰত্যেকটো এপ্ৰিল মাহত ইনক্ৰিজ হয় তো ইয়াতে 2021 চনত ইনক্ৰিজ হোৱাৰ পিছত হি কি কৰি দিব খৰচ কৰি দিব হি স্পেন্ড কৰে কিমান টকা স্পেন্ড কৰে হি 60% স্পেন্ড কৰা বুলি আমাক কৈছে তো তাৰ মানে যদি স্পেন্ড কৰে 60% তাৰ হাতত কিমান থাকিব বা ৰিমেইনিং এমাউন্ট বুলি লিখিব পাৰো আমি তো তাৰ হাতত ৰিমেইনিং কিমান থাকিব ৰিমেইনিং এমাউন্ট কিমান থাকিব তো 40% তাৰ হাতত থাকিব বুলি মই কম ৰাইট এইটোৱে হৈছে ফান্ডা এই ৰুলটোৰ মতে আমি কৰি যাম এতিয়া চাবা মই এতিয়া লিখিম যে 2019 চনত এতিয়া আমাক কোৱেশ্চনত কেনেকৈ কৈছে 2019 ত এপ্ৰিল 2019 ত তাৰ হাতত 17500 টকা তাৰ হাতত আছে ঠিক আছে 17500 টকা তাৰ হাতত আছে এতিয়া এই পইচাখিনি 2020 চনৰ এপ্ৰিল মাহত বাঢ়িছে কিমান বাঢ়িছে 20% ইনক্ৰিজ হৈছে 20% মানে কিমান 1/5 মানে আউট অফ 5 1 ইউনিট তোমাৰ বাঢ়ি গৈছে তো পাছে একে 6 ইউনিট হৈ যাব ঠিক আছে তো 2021 চনততো বাঢ়িব এপ্ৰিলত তো কিমান পাৰ্সেন্ট বাঢ়ে হেই একেই 20% বাঢ়ে তো মই ইমানখিনি লিখিম এতিয়া তাৰ মানে এপ্ৰিলৰ প্ৰথমত 2021 চনৰ এপ্ৰিলৰ প্ৰথমত তাৰ হাতত টোটেল ইমানখিনি টকা আছে ইমানখিনি টকা এতিয়া তাৰ আছে বাঢ়ি পেলাই ইমানখিনি টকা হ'ল এতিয়া কৈছে যে 2021 চনত হি 60% হি খৰচা কৰি দিছে 60% যদি খৰচা কৰে তাৰ হাতত থাকিব কিমান তাৰ হাতত 40% থাকিব ৰাইট তাৰ হাতত যদি তোমাৰ 40% থাকে তেতিয়াহ'লে মই 40%ক মই কিমান কি বুলি লিখিব পাৰো 40%ক মই 2/5 বুলি লিখিব পাৰো তাৰ মানে তাৰ হাতত কিমান থাকিব 2/5 ভাগৰ 2 অংকহে থাকিব আৰু এইটোৱে তোমাৰ উত্তৰ জাস্ট কাটি দিয়া এতিয়া 25 সৰি 5 গুণ 25 এৰে 175 কাটিব লাগে কিমান বাৰ যাব 25 6 গুণ 150 25 7 গুণ তোমাৰ 175 700 হল 5 এৰে কাটা গল 5 এৰে ইয়াক কাটা 14 5 গুণ 70 ইমান 140 তো 6 6 37 আৰু তোমাৰ 2 ইনটু 140 আমি মাল্টিপ্লাই কৰিব লাগে কিমান মাল্টিপ্লাই কৰি 140 ইনটু 6 এ লিখা 6 into 6 into 2 তুমি এটা মাল্টিপ্লাই কৰিবা এটা এটাকে মাল্টিপ্লাই কৰা 0 14 14 6 গুণ 84 84 আৰু 84 into 6 পূৰণ কৰা 0 6 4 গুণ 24 4 2 8 6 গুণ 48 49 50 এতিয়া 2 পূৰণ কৰি দিয়া 0 4 2 গুণ 8 0 5 2 গুণ 10 তো তাৰ মানে কিমান ফাইনাল ৰিজাল্ট পালো 10080 10080 that means option number D হৈ যাব ইয়াৰ কারেক্ট আনসার ফাইন হ্যাঁ बढ़िया करेक्ट चलो नेक्स्ट क्वेश्चन ए हिमंत विश्व शर्मा आহি গল দেখুন नमस्कार राय सकल चलो नेक्स्ट क्वेश्चन কি কৈছে क्वेश्चन ভালকে পঢ়া The ratio of length and to breadth of a rectangle is 4:3 and the area of the rectangle is 300 centimeter square. ठीक है. If the breadth of rectangle decreased by 20% and the length is increased by 10%, then find the new perimeter in centimeter of the rectangle. এটা কৈছে যে যিকোনো এটা ৰেক্টেংগুলৰ লেংথ আৰু ব্ৰেথৰ যেটো ৰেশিও আছে ৰেশিও অফ লেংথ টু ব্ৰেথ আমাক কিমান দিয়া আছে 4:3 আমাক দিয়া আছে তাৰ পাছত এই যেটা ৰেক্টেংগল আছে ৰেক্টেংগলটোৰ এৰিয়া আমাক দিয়া আছে কিমান 300 সেন্টিমিটার স্কয়ার আমাক এৰিয়াও দিয়া আছে এটা কৈছে যে ইফ দা ব্ৰেথ অফ ৰেক্টেংগল ডিক্ৰিজড বাই 20% and length is increased by 10 যদি ব্ৰেথটো আমাৰ 20% ডিক্ৰিজ হয় and if the length is increased by 10% then আমাক কি উলিয়াব দিছে then find the new perimeter of the rectangle rectangle নতুন perimeter আমাক উলিয়াব দিছে ঠিক আছে উলিয়াম এতিয়া চাবা কৰিবা কেনেকৈ কোৱেশ্চনটো ৰেক্টেংগলটোৰ আমাৰ লেংথ আৰু ব্ৰেথৰ যেটো আমাক ৰেশিও দিছে সেই ৰেশিওটো আমাৰ কিমান কৈছে 4:3 বুলি আমাক কৈছে ঠিক আছে ইহতৰ এৰিয়াটো কিমান সো 4x আৰু 3x মই উলিয়াব পাৰো গটিকে এৰিয়া মানে কিমান হয় লেংথ ইনটু ব্ৰেথ আমাৰ এৰিয়া অফ এ ৰেক্টেংগল কিমান হয় লেংথ ইনটু ব্ৰেথ হয় ৰাইট যেতিয়া 4x আৰু 3x মই পূৰণ কৰি দিম 4 3 গুণ 12x স্কয়ার পাম ইজ ইকুয়াল টু আমাৰ কিমান দিয়া আছে 300 আমাক দিয়া আছে ঠিক আছে x
x স্কয়াৰৰ ভ্যালুটো কিমান হ'ব সো 12 ৰে যদি মই ইয়াক কাটি দিও 12 5 গুণ 12 দুগুণ 24 12 3 গুণ 6 12 দুগুণ 24 60 12 5 গুণ 60 25 মই পালো রাইট 25 তো তার মানে x ৰ ভ্যালুটো উলিয়াই লোৱা x ৰ ভ্যালুটো মই কিমান পালো 5 পালো প্লাস মাইনাস 5 মই প্লাসটোই ধৰিম তো ইয়াতে মই লেন্থ কিমান পালো 5 4 গুণ 20 পালো আৰু ইয়াতে মই কিমান পালো 15 পালো হৈ গল এইটো মই পাই গলো এতিয়া আমাক কোৱেশ্চনটোত কি কৈছে চোৱা লেন্থ পালো আমি 20 সেন্টিমিটাৰ আৰু ব্ৰেথ মই কিমান পালো 15 সেন্টিমিটাৰ আমি ব্ৰেথ পালো এতিয়া মোক কৈছে যে if the breadth of the rectangle decrease by 20% breadth to আমাৰ 20% decrease হৈছে decrease হোৱা মানে 20% মানে কিমান 20% মানে মই জানো 1/5 তো তাৰ মানে 5ৰ 1 অংশ কমিছে মানে 4 ইউনিট হৈছে আৰু যেটো আমাৰ লেংথ আছে লেংথ ইনক্ৰিজ হৈছে 10% সো তাৰ মানে ইয়াক মই 10% মানে কিমান 1/10 10ৰ 1 অংশ বাঢ়িছে মানে তোমাৰ 11 অংশ হৈছে বাস এটো কাটি দিয়া 5 এৰে এটো তুমি 3 বাৰ যাব 4 3 গুণ তোমাৰ 12 হল আৰু 11 দুগুণ তোমাৰ কিমান হল 22 হল এইটো তোমাৰ কি এইটো তোমাৰ লেংথ এন্ড এইটো তোমাৰ ব্ৰেথ এতিয়া মই উলিয়াব দিছে ফাইন্ড দ্য নিউ পেৰিমিটাৰ অফ দ্য ৰেক্টেংগল পেৰিমিটাৰ কিমান পেৰিমিটাৰ আমি জানো যে পেৰিমিটাৰ অফ এ ৰেক্টেংগল আমাৰ কিমান হয় 2l plus b হয় এইখিনি কথা আমি প্ৰত্যেকই জানো রাইট ঠিক আছে এতিয়া আমাক পেৰিমিটাৰ উলিয়াব দিছে therefore পেৰিমিটাৰ কিমান হ'ব is equal to 2 into আমাৰ কিমান 22 plus 12 that means 2 into 4 2 1 3 34 ৰ ডাবল 68 তো আনসার কোনটো অপশন নাম্বার সি হ'ব ইয়াৰ রাইট আনসার option number A हाँ 68 बढ़िया 68 पैसा प्रत्येक बढ़िया मजा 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 बढ़िया प्रत्येकरे শুদ্ধ হৈছে प्रत्येकरे करेक्ट नेक्स्ट क्वेश्चन तो लैके हाँ नेक्स्ट क्वेश्चन तो चुआ नेक्स्ट क्वेश्चन तो की কৈছে A and B started a business with some amount ঠিক আছে A আৰু B এটা বিজনেস স্টার্ট কৰিছে কিছু এমাউন্টৰ হৈতে কিমান এমাউন্ট আছে আমাক ৰিভিল কৰা নাই দেখুৱা নাই দিয়া নাই After 9 months, A left the business. কি কৰিছে 9 মাহ পিছত বিজনেস কৰি আছিল 9 মাহ পিছত A বাদ দি দিলে At the end of the year, বছৰৰ শেষত the profit share of A and B is in the ratio 9:16. তো এক বছৰ পিছত যেতিয়া প্ৰফিট তো চালে A আৰু B ৰ প্ৰফিট তো পালে কিমান 9:16 ইহত দুইটাৰ প্ৰফিট হৈছে ৰেশিওত এতিয়া আমাক কোৱেশ্চনটো দিলে ফাইন্ড the ratio of investment of A and B respectively A আৰু B কিমান ইনভেস্টমেন্ট আছিল তাৰ ৰেশিওটো মই উলিয়াব দিছে এতিয়া মই এটা কথা জানো যে যেটো আমাৰ প্ৰফিট হ'ব এই প্ৰফিটটো কিহৰ সমান যে মানুহকেজনে যিমান ইনভেস্ট কৰিছে আৰু যিমান সময়লৈকে ইনভেস্ট কৰিছে তাৰ যেটো পূৰণ ফল হ'ব সেই পূৰণ ফলটোৱে আমাৰ কি হ'ব প্ৰফিট হ'ব এইখিনি কথা আমি জানো প্ৰত্যেকে ৰাইট এইখিনি কথা আমি লাস্ট ক্লাসতো কৈছিলো এইখিনি কথা আমি প্ৰত্যেকই জানো রাইট এতিয়া আমাক কৈছে কি যে A আৰু B এ বিজনেস আৰম্ভ কৰিছে কিন্তু ইহতৰ কি দিয়া নাই ইহতৰ আমাক কোনো ধৰণৰ ইনভেস্টমেন্টৰ ৰেশিও দিয়া নাই কিন্তু আমাক টাইম দিছে টাইম কি কৈছে 9 মাহলৈকে A কাম কৰিছে আৰু B এ কেতিয়ালৈকে কাম কৰিছে তাৰ মানে B এ 1 বছৰলৈকে কাম কৰিছে B ৰ কাৰণে যেটো আমাৰ কোৱা নাই 1 বছৰৰ পিছত ইহতে ক্যালকুলেট কৰিছে ইহতৰ ৰেশিও প্ৰফিট ৰেশিওটো তাৰ মানে মই কম যে B এ কিমান দিনলৈকে কাম কৰিছে B এ 1 বছৰলৈকে কাম কৰিছে আৰু A কিমান 9 মাহলৈকে কাম কৰিছে তাৰ মানে A আৰু B তাৰ মানে মই কি পাম A আৰু B ৰ যেটো আমাৰ টাইম A আৰু B ৰ মই টাইমটো মই পাই যাম A আৰু B ৰ টাইম কিমান 9 মাহ মানে 3 আৰু তোমাৰ 12 মাহ মানে 4 তো তাৰ মানে টাইমটো মই কিমান পাইছো A আৰু B ৰ টাইম 3:4 মই টাইম পাইছো এতিয়া আমাক প্ৰফিট শেয়াৰ দিছে A আৰু B ৰ প্ৰফিট শেয়াৰ কিমান আমাক কৈছে যে ইহতৰ যেটো প্ৰফিট হৈছে এই প্ৰফিট শেয়াৰটো আমাক কিমান দিছে 9:16 আমাক দি দিছে ঠিক আছে এতিয়া উলিয়াব লাগে কিমান ইনভেস্টমেন্ট ৰেশিও আমাক উলিয়াব দিছে ইনভেস্টমেন্ট ৰেশিও কিমান গটিকে ইনভেস্টমেন্ট ৰেশিও আমাৰ কিমান হ'ব আমি জানো যে ইনভেস্টমেন্ট ইজ ইকুৱেল টু প্ৰফিট বাই টাইম সো তাৰ মানে প্ৰফিট হৈছে 9 ইউনিট টাইম কিমান 3 ইউনিট আৰু ইয়াতে আছে 16 ইউনিট প্ৰফিট আৰু টাইম কিমান 4 ইউনিট 3 ৰে কাটি দিয়া 3 বাৰ 4 ৰে কাটি দিয়া 4 বাৰ সো তাৰ মানে মই কিমান বুলি কম 3:4 বুলি মই কম তো তাৰ মানে আমাৰ কি হ'ব ইনভেস্টমেন্ট ৰেশিও কিমান 3:4 হ'ব ইহতৰ ইনভেস্টমেন্ট ৰেশিও এইটোৱে তোমাৰ শুদ্ধ উত্তৰ হা ৰাইট ইমান খিনিলৈকে
হৈছে নে নাই হোৱা এবাৰ মোক জনাই দিয়া ফটাফট জনাই দিয়াচোন এবাৰ জনাই দিয়া হা হা বঢ়িয়া বঢ়িয়া হিনা বঢ়িয়া প্ৰত্যেকৰে শুদ্ধ অপচন নাম্বাৰ বি হ'ব ইয়াৰ কাৰেক্ট আনসাৰ ৰাইট বঢ়িয়া চলো নেক্সট কোৱেশ্যনলৈকে মুভ কৰো নেক্সট কোৱেশ্যনলৈকে চাওঁ ABC together can do a work in 4 days while B and C together can do the same work in 20 divided 20 by 3 days ঠিক আছে find in how many days A alone can do 60% of the work আচ্ছা ইয়াতে আগতেও আমি এটা এনেকুৱা সেম টাইপৰে কোৱেশ্চন পাইছিলো আগৰ কোৱেশ্চনটো আমি চাই লওঁ আগতে আমি এই কোৱেশ্চনটো পাইছিলো ABC এ 10 দিনত কৰে B আৰু C এ 25 দিনত কৰে A অকলে কিমান দিনত কামটো কৰিব এইটো একদম সিম্পল কোৱেশ্চন আছিল ৰাইট ইয়াতে যিমান বিলাক আমাৰ নাম্বাৰ আছে গোটেই বিলাক আমাৰ হোল নাম্বাৰতে দিয়া আছে একদম সিম্পল কোৱেশ্চন আছিল কিন্তু এইটো যেটো কোৱেশ্চন দিছে এই কোৱেশ্চনটোত আমাক কি কৈছে চোৱাচোন ABC ইহত তিনিজনে কিমান দিনত কৰে 4 দিনত কৰে বঢ়িয়া B আৰু C এ একেলগে কিমান দিনত কৰে 20 upon 3 days কৰে তো 20 by 3 days কৰে তাৰ মানে ইয়াতে দিছে আমাক এটা ফ্ৰেকশন আৰু নেক্সট কৈছে find in how many days A alone can do 60% of the work A অকলে কিমান দিনত 60% কাম কৰিব আমাক সুধিছে তাত কিন্তু আমাক A কিমান দিনত সেই কামটো কৰিব আমাক ডাইৰেক্ট সুধিছিলে টোটাল ওয়াৰ্কৰ পৰা আমি উলিয়াইছিলো কিন্তু ইয়াতে আমাক 60% ওয়াৰ্কৰ কথা কৈছে কৰিবা কেনেকৈ প্ৰথমতে চাবা ABC A B আৰু C কিমান দিনত কামটো কৰে A B C এ 4 দিনত কামটো কৰে বুলি আমাক কৈছে B আৰু C কিমান দিনত কামটো কৰে বুলি কৈছে 20 divided by 3 দিনত কৰে বুলি আমাক কৈছে এতিয়া চাবা এতিয়া ধ্যান দিয়া ইয়াতে যে আমি টোটাল ওয়াৰ্ক কেনেকৈ উলিয়াম এইচ B আৰু C আমাক ফ্ৰেকশন দিছে A B C আমাৰ এটা হোল নাম্বাৰ দিছে গটিকে আমি কি কৰিম এই যেটো ফ্ৰেকশন আছে ফ্ৰেকশনৰ ওপৰৰ যেটো পাৰ্ট মানে নিউমেৰেটৰ পাৰ্টটো আৰু 4 এৰ মাজত এলসিএম লোৱা হেইটোৱে তোমাৰ টোটাল ওয়াৰ্ক কিমান হ'ব কিমান পাবা তুমি 20 পাবা ৰাইট সো টোটাল ওয়াৰ্ক কিমান টোটাল ওয়াৰ্ক তাৰ মানে হৈ যাব তোমাৰ কিমান টোটাল ওয়াৰ্ক 20 ইউনিট হৈ যাব তোমাৰ টোটাল ওয়াৰ্ক ৰাইট এতিয়া তুমি কৰিব লাগে এফিচিয়েন্সি ওলোৱা 4 দিনত 20টা কাম কৰে এক দিনত 5টা কাম কৰিব তাৰ পাছত 20 by 3 দিনত 20 কাম কৰে তো এক দিনত কিমান কৰিব 20 ৰে এই 20 হৰণ কৰা আৰু 3 তো পূৰণ কৰি দিবা তলত ডিনোমিনেটৰ পাৰ্টটো তুমি কি কৰি দিবা পূৰণ কৰি দিবা এই 20 তৰে ইয়াক হৰণ কৰিবা 20 গুণ 20 একবাৰ যাব 3 গুণ 3 সো তাৰ মানে তুমি কিমান পাবা এফিচিয়েন্সি B আৰু C একেলগে এফিচিয়েন্সি তুমি 3 পাবা এতিয়া আমাক A লাগে A এৰ এফিচিয়েন্সিটো উলিয়াই লোৱা A B C ইহত তিনিজনৰ এফিচিয়েন্সি B আৰু C এৰ এফিচিয়েন্সি যদি 3 হয় 5 ৰ পৰা 3 গলে কিমান 2 সো তাৰ মানে A এৰ এফিচিয়েন্সি কিমান 2 এতিয়া আমাক কোৱেশ্চনটো সুধিছে যে find in how many days A alone can do 60% of the work 60% of the work মানে কিমান এই 20 ইউনিটৰ 60% সো এই 20 ইউনিটৰ 60% মই জাস্ট উলিয়াই লব লাগে এইটোৱে উলিয়াব লাগে ৰাইট নাইবা তুমি 3/5 লিখিব পাৰা হেবা 12 হ'ব এনেকৈ তুমি লিখি থৈ দিয়া 60% উলিয়াব লাগে এটা এই যেটো এৰ এফিচিয়েন্সি আছে এই এফিচিয়েন্সিৰে মই ইয়া হৰণ কৰিম সো তাৰ মানে ইনটু হাফ মই লগাই দিম বাস এইটোৱে তোমাৰ উত্তৰ তো 1 2 3 4 মোৰ কাটা গল 6 2 সো 2 ৰে তুমি ইয়া কাটি দিয়া 3 বাৰ 3 দুগুণ 6 নাইবা তুমি 2 ৰে 6 কিয় কাটিবা 2 ৰে ডাইৰেক্ট 2 কাটিবা ন সো আমাৰ কিমান থাকিল 6 থাকিল সো আনসাৰ তুমি কিমান পাবা 6 ডেজ পাবা তো এ অকলে কিমান দিনত কামটো কৰিব 6 দিনত অকলে তাৰ মানে কামটো কৰিব বুলি মই কম পাইছা বুজি হা ইয়েস বঢ়িয়া ৰাহুল সিং মজা বঢ়িয়া 6 ডেজ 6 ডেজ হ'ব ইয়াৰ কাৰেক্ট আনসাৰ বঢ়িয়া কাৰেক্ট ঠিক আছে কাম টু দা নেক্সট কোৱেশ্চন চোৱা নেক্সট কোৱেশ্চনত কি কৈছে the speed of a train is 72 km/h আচ্ছা তোমালোক আচ্ছা মই এটা কথা ইয়াতে কৈ আছো এই আমি যে ইমান বিলাক কোৱেশ্চনস কৰি আছো এই কোৱেশ্চন বিলাক কি কোৱেশ্চন হয় জানানে এই কোৱেশ্চন বিলাক হৈছে 2025 আৰু 2024 ত অহা IBPS Clerkৰ মেমৰি বেসড পেপাৰ হয় মেমৰি বেসড পেপাৰ আৰু সেম টাইপৰ কোৱেশ্চনে তোমালোকে এইবাৰো পাবা
এনেকুৱা ধৰণৰ কোৱেশ্চনে তোমালোকৰ এক্সামত সোধা দেখা যায় আৰু এনেকুৱা টাইপৰ কোৱেশ্চনে তোমালোকক এক্সামত সোধা দেখা যাব এই গোটেইবিলাক কোৱেশ্চন 2024 আৰু 2025 ৰ মেমৰি বেসড কোৱেশ্চন হয় মই তোমালোকক পেপাৰখন দেখাই দিম এবাৰ পেপাৰখন চালে তোমালোকে নিজেই গম পাই যাবা ইয়েস এইখন মেমৰি বেসড কোৱেশ্চন পেপাৰ হয় আৰু যিখিনি ক্যান্ডিডেটে বেংকৰ কাৰণে প্ৰিপাৰেচন কৰা নাই বা বেংকৰ এক্সাম নিদু বুলি ভাবিছা সোৱা কিমান ইজি কোৱেশ্চন বেংকত আহে সেম টাইপৰ কোৱেশ্চনে আহিব তোমালোকে যিখিনি আজিলৈকে পঢ়িছা এতিয়ালৈকে যিমানখিনি পঢ়িছা তেনেকুৱা টাইপৰ কোৱেশ্চনে আহিব আৰু বেংকৰ যেটো প্ৰিলিমছ এক্সাম হয় বেংকৰ তুমি পিওৰ কথা কোৱা নাইবা তুমি ক্লাৰ্কৰ কথা কোৱা যেটো তোমাৰ প্ৰিলিমছ এক্সাম হয় এই প্ৰিলিমছ এক্সামটো একদম পানী একদম কি হয় একদম পানী মানে ইমানেই ইজি আহে একদম ইজি কোৱেশ্চন আহিব একদম ইজি পেপাৰ আহিব তোমাৰ সব ইংলিশৰ কোৱা ম্যাথছৰ কোৱা ৰিজনিংৰ কোৱা সব ইজি ৰাইট জাস্ট আমাৰ পাঙ্গা ক'ত থাকে আমাৰ আটাইতকৈ ডাঙৰ পাঙ্গা থাকে মেইনছত প্ৰত্যেকই মোক এটা কথা কৈ আছিল যে স্যাৰ প্ৰিলিমছ ক্লিয়াৰ হৈ যায় কিন্তু মেইনছ ক্লিয়াৰ নহয় টেনচন ল'বলগীয়া একো কথা নাই যে ইয়াতে আমি কি কৰি আছো অকল আমি প্ৰিলিমছৰ কাৰণে প্ৰিপাৰেচন নকৰো আমি প্ৰিলিমছ প্লাস মেইনছ দুইটা এক্সামৰ কাৰণে আমি প্ৰিপাৰেচন কৰিম ইয়াতে এই ইউটিউব প্লেটফৰ্মত ৰাইট আৰু যেটো ব্যাচ তোমালোকৰ কাৰণে আছে সেই ব্যাচটো আমাৰ কি কৰিব এতিয়া প্ৰিলিমছ যেতিয়া তোমাৰ আমাৰ আধামান যাব তেতিয়া আমি আৰু এটা মেইনছৰ কাৰণে স্পেশাল ব্যাচ এটা লঞ্চ কৰি দিম এতিয়া চোৱা কোৱেশ্চনত কি কৈছে the speed of a train is 72 km/h and it crosses a pole in 16 seconds ঠিক আছে if speed of the train is increased by 12 m/s ইয়াতে আমাৰ লাগি গল গোলমাল কিহত ইয়াতে 70 km/h দিয়া আছে ইয়াতে 12 m/s আছে ৰাইট দুইটাৰে ইউনিট কেটা বেলেগ একো প্ৰবলেম নাই আমি সেম কৰিলো কি কৈছে যদি হে এই ট্ৰেইনখনৰ স্পিডটো 12 m/s মই বঢ়াই দিও তেন্তে উলিয়াব কি দিছে ফাইন্ড দা টাইম টেকেন বাই দা ট্ৰেইন টু ক্ৰছ দা সেম পোল সেই পোলটো ক্ৰছ কৰোতে কিমান সময় লাগিব আমাক হেইটো তোমাক উলিয়াব দিছে আচ্ছা ঠিক আছে ট্ৰেইনখনৰ এটা নিজৰ লেংথ থাকে হেইটো কথা প্ৰত্যেকই জানা ট্ৰেইনৰ লেংথৰ কথাটো কিন্তু আমাৰ দিয়া নাই সেই ট্ৰেইনৰ লেংথটোই হ'ব ট্ৰেইনৰ ডিসটেন্স অৰ্থাৎ এই সাপোজ ধৰা এইটো এটা পোল এই পোলটো এইখন সাপোজ এখন ট্ৰেইন এই ট্ৰেইনখনৰ এইটো সাপোজ তোমাৰ ইঞ্জিন এই ইঞ্জিনটো পৰা তাৰ যেটো একদম লাষ্টৰ ডব্বা আছে তালৈকে তোমাৰ এই ট্ৰেইনখনৰ এটা ডিসটেন্স আছে এই পোলটো আমাৰ কি হ'ব এই ট্ৰেইনখনে কমপ্লিটলি ক্ৰছ কৰি যাব এটা এনেকুৱা টাইম আহিব যেটো টাইমত ইঞ্জিনটো একদম এইফালে গুছি যাব আৰু এই তেল মানে লাষ্টৰ ডব্বাটোই আমাৰ কি কৰিব এই পোলটো জাস্ট ক্ৰছ কৰো পোলটোৰ একদম সমান হ'ব তাৰ মানে মই কি কৰিব লাগিব ইয়াতে ট্ৰেইনৰ ডিসটেন্সটো মোক দৰকাৰ ট্ৰেইনৰ ডিসটেন্স লাগিব এতিয়া আমি সাম পোলৰটো কোনো ধৰণৰ ডিসটেন্স না থাকে ট্ৰেইনৰ তুলনাত পোলৰ ডিসটেন্সটো একদম নেগলিজিবল ৰাইট তো সেই কাৰণে মই কি কৰিম ইয়াতে মই ডিসটেন্সটো উলিয়াম ইয়াতে মোক কি দিয়া আছে দা স্পিড অফ দা ট্ৰেইন স্পিড দিয়া আছে 72 km/h আৰু ক্ৰছেছ এ পোল ইন 16 সেকেন্ড টাইম দিয়া আছে মই ডিসটেন্স উলিয়াব লাগে সো ডিসটেন্স মানে তোমাৰ কি হ'ব ট্ৰেইনখনৰ তাৰ মানে লেংথ ট্ৰেইনৰ কি হ'ব লেংথ হ'ব LENGTH লেংথ ঠিক আছে d equal to st স্পিড কিমান 72 km/h এটো আছে তোমাৰ km/h এটো আছে সেকেন্ড ইয়াতে আমাক সেকেন্ডত উলিয়াব দিছে এটো 12 m/s আছে মই km/h ৰ পৰা m/s কনভাৰ্ট কৰিম কেনেকে 5/18 m/s মই লিখি দিম বাস হৈ গল এইখিনি হৈ গল স্পিড ইনটু আমাৰ কিমান দিয়া আছে 16 সেকেন্ড দিয়া আছে ৰাইট 16 সেকেন্ড দিয়া আছে আৰু এইটোৱে হৈ যাব তোমাৰ কিমান ইমান মিটাৰ হৈ যাব 18 4 গুণ তোমাৰ 72 5 4 গুণ 20 তাৰ মানে স্পিডটো কিমান স্পিড অফ দা ট্ৰেইন আমি কিমান বুলি কম 5 4 গুণ 20 m/s বুলি মই কম দেই তো এতিয়া চাবা ডিসটেন্সটো কিমান বা লেংথ অফ দা ট্ৰেইন কিমান হ'ব 5 4 গুণ 20 16 2 গুণ 32 320 সো 320 মিটাৰ মই পাই আছো ঠিক আছে 320 মিটাৰ এতিয়া মোক কোৱেশ্চনত কৈছে যে ট্ৰেইনখনৰ যেটো আমাৰ স্পিড আছে এই স্পিডটো 12 m/s বঢ়াই দিছে তো 12 m/s যেতিয়া বঢ়াই দিব তাৰ মানে 20 m/s আমি উলিয়াব লাগে ইয়েস অর নো ইয়েস কি উলিয়াব দিছে কিমান টাইম লাগিব সো গটিকে মোক কিমান টাইম লাগিব t = d/s d মই কিমান পাও d মই পাইছো এটো 320 সো 320 ডিভাইডেড বাই মোৰ কিমান হ'ব 320 ডিভাইডেড বাই আমাৰ 22 হ'ব
কিবা এটা ভুল হৈছে নেকি 5 4 গুণ 20 16 2 গুণ 32 ঠিকেতো আছে 12 মিটাৰ পাৰ সেকেন্ড আমাৰ বৰাব দিছে 2 1 3 তোমাৰ 2 1 3 32 ও আচ্ছা এইটো দেখোন মই ভুলকে লিখি থৈ দিছো এইটো তোমাৰ কিমান যোগ কৰিছে না 32 মিটাৰ পাৰ সেকেন্ড সৰি দেই এইটো 22 নহয় 32 হৈ গল 32 এৰে তোমাৰ কিমান বাৰ যাব 10 বাৰ গল বাস ডান 10 সেকেন্ডছৰ আমাৰ প্ৰয়োজন কিমান লাগিব 10 সেকেন্ড অৰ্থাৎ আনসাৰ অপশন নাম্বাৰ এ হৈ গল ৰাইট yes 32 হ'ব yes পোল হলে অনলি ট্ৰেইনৰ লেংথটো আমাক লাগে যদি তোমাৰ প্লেটফৰ্ম থাকে বা অন্য এখন ট্ৰেইন দিয়ে তেতিয়াহলে দুই এখন ট্ৰেইনৰে আমাক ডিসটেন্সটো লাগিব ৰাইট আৰু আমাৰ যদি প্লেটফৰ্ম দিয়ে তেতিয়াহলে সেই প্লেটফৰ্মখন আৰু ট্ৰেইনখনৰ ডিসটেন্সটো দুইটা আমি যোগ কৰিব লাগিব বা লেংথটো আমি যোগ কৰিব লাগিব ৰাইট পোল থাকিলে নেগলিজিবল সাপোজ ধৰা তোমাক এখন স্কুটাৰ এখন বাইকেৰে গৈ থকা মানুহ এজনৰ লগত ট্ৰেইনৰ লেংথটো কম্পেয়াৰ কৰিছে সো তেতিয়াও বাইকৰ লেংথটো নেগলিজিবলই হ'ব স্কুটাৰৰটো নেগলিজিবল হ'ব ৰাইট চলো নেক্সট কোৱেশ্চন এটো চোৱা most important question বুলি মই এটো এই কাৰণেই কম যে এই কোৱেশ্চন এনেকুৱা টাইপৰ কোৱেশ্চন অনলি ক্লাৰ্কত নহয় এনেকুৱা টাইপৰ কোৱেশ্চন তোমাৰ পিও তো হুদা দেখা যায় ৰাইট সেম কোৱেশ্চন ক্লার্ক হোক পিও হোক যিয়ে কি নহওক কৰিবা কেনেকে কোৱেশ্চনটো কৈছে কি চোৱা a man invested rupees x in scheme A at the rate of 20% per annum for 2 years on compound interest annually okay also he invested same amount in scheme B at rate of 30% per annum for 2 years on simple interest ঠিক আছে if the difference between interest received from both scheme is rupees 896 হয় then they find the value of x ঠিক আছে x or value to আমাক উলিয়াব দিছে আমি এটা কথা জানো আমি এটা ফর্মুলাও জানো রাইট যে 2 বছৰৰ কাৰণে যদি আমাৰ কম্পাউণ্ড ইন্টারেস্ট আৰু সিম্পল ইন্টারেস্ট দিয়া থাকে যদি ইহঁতৰ ৰেট অফ ইন্টারেস্ট সেম হয় তেতিয়াহলে আমাৰ কম্পাউণ্ড ইন্টারেস্ট আৰু ৰেট অফ ইন্টারেস্টৰ ডিফাৰেন্সটো কিমান হয় p r স্কয়ার বাই 100 হয় কিন্তু ইয়াতে ৰেট অফ ইন্টারেস্ট মোৰ সেম নাই ৰেট অফ ইন্টারেস্ট দুইটাতে সিম্পল ইন্টারেস্ট b স্কিম বিট ৰেট অফ ইন্টারেস্ট 30% আৰু স্কিম এট ৰেট অফ ইন্টারেস্ট মোৰ 20% কৰিবা কেনেকে ইয়াতে মই এটা কাম কৰিম যেহেতু মোক 2 বছৰৰ কাৰণে দিছে তো মই সাকসেসিভ উলিয়াম সাকসেসিভ তো আটাইতকে মোৰ কি হ'ব আটাইতকে ইজি প্ৰসেস হ'ব তো কৈছে কি চাবা এজন মানুহে x টকা ইনভেস্ট কৰিছে স্কিম এট কিমান পার্সেন্ট 20% পাৰ এনামত 2 বছৰৰ কাৰণে কম্পাউণ্ড ইন্টারেস্টত ইনভেস্ট কৰিছে ঠিক আছে তাৰ পাছত হেই একেখিনি টকা x টকায়ে কি কৰিছে স্কিম বিট ইনভেস্ট কৰিছে মানুহজনে সিম্পল ইন্টারেস্টত কিমান ৰেট অফ ইন্টারেস্ট 30% পাৰ এনাম ফৰ 2 বছৰৰ কাৰণে ইনভেস্ট কৰিছে এতিয়া উলিয়াব দিছে find the difference between interest received from both the scheme rupees 896 আচ্ছা ডিফারেন্স তো মোক দিয়া আছে দুইটা স্কিমৰ পৰা যিমানখিনি ইন্টারেস্ট পাবো তাৰ ডিফারেন্স তো কিমান 896 বুলি আমাক কৈ দিছে ভ্যালু অফ x উলোৱা ভ্যালু অফ x উলোৱা অৰ্থাৎ কিমান টকা হি ইনভেস্ট কৰিছিল সেই প্ৰিন্সিপালটো তোমাক উলিয়াব দিছে উলিয়াবা কেনেকে মই কি কৰিম চাবা স্কিম বিট স্কিম এ এইটো তুমি স্কিম এ উলিয়ালো মোৰ 20% পাৰ এনাম 2 ইয়ার্স কম্পাউণ্ড ইন্টারেস্ট যদি মই উলিয়াব লাগে তেতিয়াহলে মই সাকসেসিভ কৰিম 2 বছৰৰ সাকসেসিভ কিমান 20% কে মই 44% মই জানো তো 44% কিয় জানো কাৰণ মই অলৰেডি তোমালোকক মুখস্থ কৰিব দি থৈ দিছিলো এইখিনি বস্তু ৰাইট 10% যদি হল 2 বছৰৰ কাৰণে কিমান 21% 20% মানে তোমাৰ কিমান 44% 10% ত তোমাৰ কিমান 21% ঠিক আছে 44% অফ মই 44% অফ উলিয়াব লাগে কিমান x ৰ 44% উলিয়াব লাগে ঠিক আছে স্কিম বিট চোৱা স্কিম বিট আমাৰ কিমান দিয়া আছে স্কিম বিট আমাৰ সিম্পল ইন্টারেস্টত উলিয়াব দিছে 30% পাৰ এনাম 2 বছৰৰ কাৰণে 1 বছৰত যদি তোমার 30% পার এনাম মানে কিমান 1 বছৰত 30 কিমান 30 টকা 2 বছৰত তোমাৰ কিমান পার্সেন্ট হ'ব 30 দুগুণ 60 60% হ'ব তো 60% অফ তোমাৰ কিমান x বাস হৈ গল এই দুটা তুমি ইন্টারেস্ট পাবা ইহত দুইটাৰ যেটো আমাৰ ডিফারেন্স আছে ডিফারেন্স তো 896 মোক দিয়া আছে তো গতিকে মই কি লিখিম 60% of x minus 44% of x is equal to
896 মই লিখিম নে নিলিখিম তোমালোকে কোৱা এইটোৱেতো মই লিখিম তো এতিয়া মই কৰিব কি লাগে ক্যালকুলেশন এক্সৰ ভ্যালুটো ইয়াৰ পৰা ওলাই গল 100 মোৰ এলসিএম হ'ব 896 100 হ'ব 60 - 44 কৰিব লাগে 60 40 20 16 তো ইয়াতে 16x is equal to 89600 হৈ গল 16 4 গুণ 16 5 গুণ কিমান হ'ব 16 5 গুণ 80 96 16 6 গুণ 96 বাস ডান তো গটিকে xৰ ভ্যালু হে মই উলিয়াব দিছে 5600 হৈ গল কোনটো হয় অপশন নাম্বার 5600 এটো অপশন নাম্বার ডি হ'ব ইয়াৰ কারেক্ট আনসার কোনে 10 পাইছা 10 আগৰটোত আছিল আহিনা ঠিক আছে বঢ়িয়া চলো বঢ়িয়া বুজি পাইছা প্ৰত্যেকে কোৱেশ্চনটো যে কেনেকৈ কৰিব লাগে কম্পাউণ্ড ইন্টাৰেষ্ট কেনেকৈ কৰিব লাগে সিম্পল ইন্টাৰেষ্ট কেনেকৈ কৰিব লাগে কম্পাউণ্ড ইন্টাৰেষ্টৰ মই অলৰেডি তোমালোকৰ কাৰণে এটা পুৰা ম্যাৰাথন সেশন 2 ঘণ্টাৰ ম্যাৰাথন সেশন এটা কৰি থৈ দিছো কম্পাউণ্ড ইন্টাৰেষ্ট বাই চাণক্য স্যাৰ চাবা ইউটিউবত সার্চ কৰিবা তোমালোকে কম্পাউণ্ড ইন্টাৰেষ্টৰ এটা ম্যাৰাথন ক্লাস পাই যাবা ইয়াতে প্লেলিষ্টটো পাই যাবা ঠিক আছে ইমান হিনেলৈকে ডান চোৱা আচ্ছা এইখিনিতে মই এটা ইনফৰমেশন দি দিওঁ তোমালোকক যে IBPS ক্লাৰ্কৰ এক্সামটো অলৰেডি ওলাই গৈছে তো যদি কোনোবা ক্যান্ডিডেটে তোমালোকে IBPS ক্লাৰ্কৰ কাৰণে প্ৰিপাৰেচন কৰিব বিচাৰা আমাৰ এই সিলেকশন বেচটোৰ হৈতে তেতিয়ালে তোমালোকে প্ৰিপাৰেচন কৰিব পাৰা এইটোত চাবা মেইন কথাটো কি হৈছে আমি বেচ উলোৱাৰ মেইন মোটিভটো কি হয় যেতিয়া তুমি পঢ়ি যাবা তুমি সব বস্তু পঢ়ি যাবা কিন্তু তুমি এই বস্তুটো নাজানিবা যে কোনটো বস্তু পঢ়িব লাগে কোনটো বস্তু কেনেকৈ প্ৰিপাৰেচন কৰিব লাগে ৰাইট তো হেইটো এটা আমাৰ এটা অৰ্ডাৰত যাতে তোমালোকে ভালকে পঢ়াওনা কৰিব পাৰা মানে প্ৰ্যাকটিস যাতে কৰিব পাৰা যাতে বস্তুখিনিৰ ওপৰত তোমাৰ নলেজ থাকে প্ৰিলিমছত কোনখিনি বস্তুৰ ওপৰত বেছিকে ধ্যান দিয়া উচিত তাৰ কাৰণে আমাৰ এই সিলেকশন বেচটো ওলোৱা গৈছে 7 আগষ্টৰ পৰা এই বেচটো ষ্টাৰ্ট হৈ আছে আৰু যদি এই বেচটো তোমালোকে ল'ব বিচাৰা তেন্তে Y976 গোটেই পেমেন্ট কৰাৰ কোনো দৰকাৰ নাই Y976 এই কোডটো ইউজ কৰিবা তোমালোকে ম্যাক্সিমাম ডিসকাউন্ট কিমান পাবা 22% তলৈকে ডিসকাউন্ট পাই যাবা মই দেখাই দি আছো কেনেকৈ কৰিব লাগে কি কৰিবা গুগল খুলি ললা গুগলত তুমি আড্ডা 247 জাস্ট টাইপ কৰা আড্ডা 247 জাস্ট টাইপ কৰা এন্টাৰ মাৰি দিয়া এন্টাৰ মাৰি দিয়াৰ লগে লগে এই পেজখন খুল খাব প্ৰথম যেটো লিংক এই লিংকটোত যাবা লিংকটোত গৈ পেলাই অল কোর্স আছে না অল কোর্সত যাবা ইয়াতে স্টেট এক্সামস বুলি আছে স্টেট এক্সামসত যাবা তাৰ পিছত এইফালে চাবা লেফট সাইডে নৰ্থ ইষ্ট স্টেট বুলি তলত দেখিবা নৰ্থ ইষ্ট স্টেটত ক্লিক কৰিলা স্ক্ৰল কৰিবা স্ক্ৰল ডাউন কৰাৰ লগে লগে বেংক এক্সাম আসাম দেখিবা বেংক এক্সাম আসামত ক্লিক কৰে দিয়াৰ লগে লগে এই যেটো বেচ IBPS ক্লার্ক সিলেকশন বেচ এই বেচটোত ক্লিক কৰি দিয়া এই বেচটোত ক্লিক কৰি দিয়াৰ লগে লগে তোমালোকে দেখিবা এই বেচটো 999 999 ত আছে 1000 টকাও নহয় তো মোৰ অফাৰছত যাবা মোৰ অফাৰছত যোৱা এন্টাৰ কুপন কোড ইয়াতে জাস্ট কুপন কোড টাইপ কৰা Y976 হৈ গল এপ্লাই কৰি দিয়াৰ লগে লগে সব দাম কমি যাব এপ্লাই কৰি দিয়াৰ লগে লগে তোমালোকৰ কি হৈ গল দাম কমি গল ৰাইট তাৰ পিছত কন্টিনিউ কৰিবালে যিখিনি তোমালোকৰ প্ৰসেস আছে এই প্ৰসেসখিনি পেমেন্ট কৰা এই প্ৰসেসখিনি জাস্ট তোমালোকে ফলো কৰি গৈ গলে হল পেমেন্ট কৰি দিলে হল আৰু নাইবা তোমালোকে আৰু এটা কাম কৰিব পাৰা ইয়াতে এটা নাম্বাৰ আছে রাইট ফর এডমিশন এনকুয়ারি কল এই নাম্বারটো মই তোমালোকক দেখাই দিছো এইটো নাম্বারটো চোৱা এই নাম্বারটো কি আছে নাম্বারটো 8130043247 এই ফোন নাম্বারত ফোন কৰা ফোন নাম্বারত ফোন কৰিলে সবিশেষ তথ্য তোমালোকক দি দিব ফোন নাম্বারটো সেভ কৰি থৈ দিবা ঠিক আছে যে ব্যাচ বিলাকৰ প্ৰাইস কিমান হয় যদি আৰু কিবা ডিসকাউন্ট দিব পাৰি সেই ডিসকাউন্টটো তোমালোকে আৰু পাই যাবা ৰাইট কেনেকৈ ব্যাচ বিলাক এক্সেস কৰিব লাগে আৰু যেটো আমাৰ আড্ডা 247 এপ আছে সেই এপটো প্ৰত্যেকে নিজৰ ফোনত ডাউনলোড কৰি লোৱা এইখন আছে স্ক্যানাৰ তোমালোকে প্ৰত্যেকে মোৰ টেলিগ্ৰাম জয়েন কৰি লবা এই স্ক্যানাৰখন ইউজ কৰিবলৈ তোমালোকে টেলিগ্ৰাম জয়েন কৰিব পাৰা নাইবা তোমালোকে লিখিব পাৰা কোৱান্টিটিভ উইথ চাণক্য স্যাৰ বুলি তোমালোকে লিখিব পাৰা তোমালোকে জয়েন হৈ যাবা ইয়াতে মই ম্যাথছৰ যিমানখিনি ক্লাস থাকিব মই ৰিজনিংৰো ক্লাস কৰাই দিম সেই ৰিজনিংৰ আৰু ম্যাথছৰ যিমানখিনি ক্লাস থাকিব সেই গোটেই ক্লাসবিলাক তোমালোকে ইয়াৰ এই টেলিগ্ৰামৰ মাধ্যমেৰে পাই যাবা গোটেইখিনি ঠিক আছে আৰু পিডিএফ বিলাক মই দি দিম যোৱা ক্লাছৰ পিডিএফটো সাকে মই দিব পাহৰি গৈছো মই দি দিম আৰু পিডিএফ খিনি মই দি দিম আৰু আজিৰ পিডিএফটো মই ইয়াতে দি দিম তোমালোকে ইয়াৰ পৰাই পাই যাবা জয়েন কৰি লবা প্ৰত্যেকে তো আজিৰ কাৰণে মই ইমানেই ৰাখিছো সেশনটো সো ডেইলি বেসিছত ক্লাস হৈ যাব তোমালোকে টেনশন লব লগা একোই নাই
সো ডেইলি ৰাতিপুৱা 10টা বজাত 10 AM ঠিক আছে 10 AM তোমালোকে চাবা ম্যাথছ বেংকৰ কাৰণে IBPS Clerk বুলি মই লিখি দিছো IBPS Clerk maths and reasoning ঠিক আছে maths and reasoning দুইটাই আমি কৰাম আৰু ইংলিশৰ ক্লাস শুভম স্যাৰে কৰাই দিব তোমালোকক হেটো ইভিনিং টাইমত আৰু এটা কথা কাইলে যেটো টিউজডে আমি কৰিম ৰিজনিং ঠিক আছে দুটা ম্যাথছ ক্লাস এটা ৰিজনিং ক্লাস দুটা ম্যাথছ ক্লাস এটা ৰিজনিং ক্লাস আমি তেনেকৈ কৰিম কালি ৰাতিপুৱা 10 বজাৰ লগে লগে ৰিজনিং ক্লাস কৰিম তো প্ৰত্যেকে ক্লাস জয়েন কৰিবা 10টা বজাৰ লগে লগে আৰু আমি কৰিম পাজলস এণ্ড সিটিং এৰেঞ্জমেন্ট কাইলে আমি কি কৰিম পাজলস এণ্ড সিটিং এৰেঞ্জমেন্ট আচ্ছা এইবাৰ তোমালোকে এটা বস্তু যদি চোৱা যে SBI পিওর এক্সাম অলরেডি হৈ গৈছে SBI পিওর যিখন পেপার সেই পেপারখনত রিজনিং সেকশনৰ অনলি পাজলসে আছে জাস্ট দুটাৰ পৰা চাৰিটা কোৱেশ্চন তোমালোকক ওয়ান লাইনাৰ কোৱেশ্চনস দিছে বাকি যিমান বিলাক কোৱেশ্চনস আছে বাকি গোটেই বিলাক কোৱেশ্চনস অনলি পাজলস এণ্ড সিটিং এৰেঞ্জমেন্ট ৰাইট তো সেই কাৰণে IBPS ক্লাৰ্কৰ কাৰণেও আমি পাজলস এণ্ড সিটিং এৰেঞ্জমেন্টৰ গুৰুত্ব দিয়াটো উচিত পাজলস আৰু সিটিং এৰেঞ্জমেন্টৰ পৰা ম্যাক্সিমাম মার্কস আহা দেখা যায় রাইট তো কাইলে ৰাতিবা জয়েন কৰিম সেশন বিলাক শেয়ার কৰি দিবা আৰু যদি ভাল লাগে তেন্তে লাইক কৰিবা আৰু যদি কাৰোবাৰ কিবা কথা সুধিবলগীয়া আছে জানিবলগীয়া আছে বা কিবা যদি ডাউট আছে তেনে কমেন্ট সেকশনত কমেন্ট কৰিব নাপাহৰিবা কোনেও প্ৰত্যেকে কমেন্ট কৰাটো উচিত ৰাইট সাবস্ক্রাইব কৰি দিবা নতুনকৈ যে চাই আছা চেনেলটো ঠিক আছে চলো সো আজিৰ কাৰণে মই ক্লাছটো ইমানতে সামৰি মাৰিছো থ্যাংক ইউ সো মাচ নেক্সট লগ পাম কাইলে ৰাতিপুৱা থ্যাংক ইউ